মোৰ স্মৃতিৰ নগৰী পাঠশালা। তুমি আহো বুলি আহি যাব পৰা মোৰ স্মৃতিৰ নগৰী পাঠশালালৈ। উভতি যোৱাৰ ওপৰত হিয়া পুৰা স্মৃতিকে লৈ যাব পাৰিবা। বাছেৰে আহিলে ঠিক চাৰিআলিতে নামিবা, য'ত লগ হয় চাৰিদিশৰ চাৰিটা সপোন। বাছৰ পৰা নামিয়েই নাট্যনগৰী পাঠশালাই তোমাক আদৰিব, যদিও নাথাকে খোপাত ফুলৰ থোপা, থাকিব মাথো মুখত হাঁহিৰ বাৰিকা। ৰিক্সা এখনত উঠিবা, কোনোবা ল'ৰাই তোমাক জকালেও তুমি কিন্তু ভয় নকৰিবা, কাৰণ পাঠশালাই ধুনীয়া ভাল পায়। দৌৰা দৌৰিকৈ ৰিক্সাত নুঠিবা কিন্তু, কাৰণ মোৰ পাঠশালাই দৌৰা দৌৰি আৰু খেলি মেলি পচন্দ কৰে। উদাস মনে নাথাকিবা, ৰিক্সা চালকজনক সুধিবা মোৰ ঠিকনা, অলপতে লৈ আহিব তোমাক মোৰ জন্মৰ শৈশৱ কৈশৰ যৌৱনৰ নিস্তব্ধ কৰ্মৰত বজালী হাইস্কুললৈ। পাঠশালাৰ প্ৰত্যেকজন ব্যক্তিক সুধিবা মোৰ নাম, নিসংকোচে কৈ দিব দেউতাৰ পৰিচয়েৰে। টিনৰ চালিৰ ঘৰটোত য'ত সপোন থাকে কৃষ্ণচূড়াৰ তলত, পুখুৰীৰ পাৰত, খেতিপথাৰখনত, স্কুলখনৰ চৌহদত। তুমি আহো বুলিয়েই আহি গ'লা যিহেতু, প্ৰথমতে বজালী কলেজখন দেখুৱাম, চাম কিদৰে তাত আশাবোৰ গঢ় লয়। ইউক্লিপ্টাছৰ তলেৰে আমি দুই খোজকাঢ়িম দিয়া, তোমাক দেখুৱাম কলেজৰ এতিয়াৰ কমলা ৰঙত কিদৰে সকলোৱে বিচাৰি লয় ভালপোৱাৰ বহল জোপনা। ভাগৰ লাগিলে ক'বা, পাটকাই নতুবা অতিথি ৰেষ্টুৰাত একাপ একাপ চাহ খাম। বজালী প্ৰকাশত মোৰ নতুন কবিতা এটা তোমালৈ ফটোষ্টেট কৰি দিম। তাৰপিছত তোমাক দেখুৱাম কহিনুৰ অথবা আবাহন থিয়েটাৰৰ আৱাসগৃহ, আখৰগৃহ, কেনেদৰে আৰম্ভ হয় নাটকৰ প্ৰস্তুতি, কেনেদৰে অভিনয়ৰে মানুহে মানুহক সহাব পাৰে, মানুহক কেনেদৰে মানুহক কন্দুৱাব পাৰে মানুহে সঁচা আৰু মিছা অভিনয়েৰে। তোমাক দেখুৱাম নলিনীদেৱী পেলেচ, কিদৰে দুখন হৃদয় মিলন হ'লে এদল মানুহ উপস্থিত হয় ব্যক্তিগত হিয়া উজাৰি আনন্দৰ বতৰালয়। বৰষুণ আহিলে এটি ছাতিৰ তলত দুৱে খোজকাঢ়িম দিয়া, তোমাৰ যদি জ্বৰ জ্বৰ হয় মন, সতীশ শৰ্মা মেমৰিয়েল হস্পিটেললৈ লৈ যাম। ৰেলৱে অভাৰব্ৰিজত উঠি আমি চাম দিয়া কিদৰে বুকুত সাৱতীয়া যাক সপোন এখন ৰেলগাড়ী যায়। বতাজাক আহিলে ল'ৰালিত পঢ়া স্কুলখনৰ বাৰাণ্ডাত ৰম দিয়া, পাঠশালা এম ভি স্কুল। প্ৰতিদিনে খোজকাঢ়ি আহিছিলোঁ হাতত ফলি কিতাপ এখন বস্তালৈ। বিভিন্ন বিষয়ৰ চাৰিচকত আঁৰি থোৱা বিজ্ঞাপনবোৰ পঢ়িম। দুপৰীয়া ভোক লাগিলে শীতল ৰিচৰ্টলৈ যাম। তাৰপিছত প্ৰাইভেট স্কুল কলেজ অনুষ্ঠান প্ৰতিষ্ঠানবোৰৰ কথা পাতিম। পাঠশালা শিক্ষাৰ ক্ষেত্ৰতো জাকত জিলিকা, মানুহবোৰো শিক্ষিত, প্ৰেমৰ ক্ষেত্ৰতো বেছ পৰিপক্ক। নতুন প্ৰজন্মৰ যুৱক যুৱতীবোৰ ভৰি পৰে সন্ধিয়া দুখন আপোন মন কথা পাতে ভৱিষ্যতৰ সুখ আৰু দুখৰ। চন্দ্ৰকান্ত ফাষ্টফুড নতুবা প্ৰগতি সংঘৰ পথেৰে খোজকাঢ়ি। পাঠশালাত পাৰ্ক নাই যদিও খন্তেক বহিব পাৰি কহিনুৰ নাৰ্চাৰীত, সময়ৰ মূল্য বুজি। লাগিলে তোমাক দেখুৱাম কিদৰে চৌধুৰী গাৰ্লছ হোষ্টেল আৰু এক্সিলেঞ্চ হোষ্টেলৰ সন্মুখৰ সুন্দৰ দোকানত সদায় আবেলি জিৰাই এজাক ৰাখি লগা প্ৰেমিক চৰাই। স্বস্তি ফাৰ্মাচীত তোমাৰ দেউতাৰাৰ দৰৱ ল'ম, স্বাগতমত তোমাৰ বাবে নানান ৰকমৰ খাৰু কিনিম, পিকনিক তোমাৰ চুৰিদাৰৰ পিচ পচন্দ কৰিম, হাই চইচত মোৰ বাবে তুমি জট প্লেয়াৰ্ছৰ টি চাৰ্ট পচন্দ কৰিবা। সন্ধিয়া ৰাঙলী পথেৰে ফুৰিম দিয়া হাতত ধৰা ধৰিকৈ, অথবা বিখনমালা দলঙৰ ৰেলিঙত ধৰি চাম তলেৰে বৈ যোৱা পানীবোৰ। প্ৰগতি সংঘৰ চৌহদৰ শ্বহীদ বেদীটোত শ্বহীদসকলৰ নাম পঢ়াৰ লগতে এক মিনিট সময় তেওঁলোকৰ বাবে মৌনতা অৱলম্বন কৰি সোঁৱৰিম শ্বহীদ মদন বৰ্মনৰ। হৰিমন্দিৰত যদি চলি থাকে দুৰ্গা পূজা, নিতুল কুমাৰ মেধিৰ শিশুনাথ নাটমণ্ডলৰ, অথবা ভাগৱতী ক্ষেত্ৰত যদি চলি থাকে ৰাস মহোৎসৱ, যদি তুমি হেৰাই যোৱা মানুহৰ সমাগমত লগে লগে ডাইল কৰিবা তোমাৰ মোবাইল সেৱাৰ পৰা মোৰ মোবাইললৈ 9854701902। পুনৰ লগ হ'ম তিৰুপতি মাৰ্কেটত। বছৰৰ এটি দিনত মানুহবোৰ আগ্ৰহেৰে ভৰি লাখটকীয়া ৰাতি এটা কটাই হলিউড হৈ পৰে পাঠশালা, বজালী হাইস্কুল খেলপথাৰত মোহিত কৰে সংগীত প্ৰেমী জুবিন অথবা মহম্মদ আজিজৰ কণ্ঠস্বৰৰে উদয়ন নতুবা পাঠশালা ৰঙালী বিহু সন্মিলনে। আজিলৈ যোৱা বহু উপলব্ধ
মোর ঘরলে নিয়ান হল তোমাক কেন নিম মই যে মৌনতার কল্পনার উদাসীনতার এজন কবি বোকা কাগজ লিখা।